দল বিরোধী কার্যত লিপ্ত বিধায়কৰ বিৰুদ্ধে কঠোৰ অনুশাসন ব্যৱস্থা লোৱাৰ কৰ্তৃত্ব সভাপতি ভূপেন বৰাৰ আজি অনুষ্ঠিত কংগ্ৰেছ বিধানী দলৰ বৈঠকত ভূপেন বৰাক দিয়া হয় এই দায়িত্ব আগন্তুক ৰাজ্যসভাৰ নিৰ্বাচনত কংগ্ৰেছ দলে থিয় কৰাব এজন প্ৰাৰ্থী কংগ্ৰেছ প্ৰাৰ্থীক সকলো বিৰোধী দল একত্ৰিত হৈ ভোট দি বিজয়ী কৰাবলৈ আহ্বান সভাপতি ভূপেন বৰাৰ বিধানসভাৰ কংগ্ৰেছৰ বিধায়িনী কক্ষত অনুষ্ঠিত হয় আজিৰ এই বৈঠক অসম মেঘালয় সীমা বিবাদ নিষ্পত্তি কৰিবলৈ অসম আৰু মেঘালয় চৰকাৰে যুটীয়াভাৱে লোৱা সিদ্ধান্তত অসন্তুষ্টি প্ৰকাশ কৰে কংগ্ৰেছ বিধায়িনী দলৰ নেতাসকলে দিল্লীত দলীয় নেতৃত্বত এই বিষয়ত অৱগত কৰিব বুলিও বৈঠকে সিদ্ধান্ত লয় আমি প্ৰাৰ্থী দিম প্ৰাৰ্থিত্ব কেনেকৈ দিয়া হ'ব এই ক্ষেত্ৰত কি ধৰণৰ আলোচনা বিলোচনা হ'ব সেইখিনি কথা আমি পৰৱৰ্তী সময়ত পাতিম কিন্তু ৰাজ্যসভাত যে আমি প্ৰাৰ্থী দিম এই সম্পৰ্কত আমি সিদ্ধান্ত লৈছোঁ আমি প্ৰাৰ্থী দিম আমি বুলি ক'লে বহুত অৰ্থ হ'ব নহয় চব কথাটো যিহেতুকে কংগ্ৰেছৰ অকলে ইমান সংখ্যা নাই যে আমি প্ৰাৰ্থীজন আমাৰ বিধায়কসকলে জিকে সেইকাৰণে আমি কৈছোঁ যে আমি যিহেতু অসমৰ মূল বিৰোধী দল আমাৰ বিধায়কৰ সংখ্যাও বিৰোধীসকলৰ ভিতৰত আটাইতকৈ বেছি সেইকাৰণে আমি আজিৰ তাৰিখত আপোনালোকক কৈছোঁ যে আমি প্ৰাৰ্থী যে দিম বিজেপিৰ বিৰুদ্ধে এই কথা নিশ্চিত বাকী আমিতো সংজ্ঞাখিনি আমিতো ব্যাখ্যা আমি লাহে লাহে কৰিম এতিয়া যিজন প্ৰাৰ্থী হ'ব তেওঁ কেৱল কংগ্ৰেছ দলৰ সমৰ্থনত জয় হ'ব নোৱাৰে আমি বাকী বিজেপি বিৰোধী শক্তিসমূহৰ লগতো আলোচনা কৰাৰ বা তেওঁলোকৰ লগতো সহমতত উপনীত হোৱাৰ এটা পৰিস্থিতি আছে স্থিতি যদি একেই স্বাৰ্থ যদি অসমৰ তে তাত আমি এক কিয় নহ'ম ডিচিপ্লিনৰ ক্ষেত্ৰত আপোনালোকে জানে যে বিশেষকৈ দুটা সমষ্টিৰ ঘটনাক লৈ পেলাই যথেষ্ট চৰ্চাত আছিল আজি সভায় মোক কৰ্তৃত্ব দিছে যে কঠোৰতম শাস্তি ডিচিপ্লিন ৰক্ষাৰ ক্ষেত্ৰত দলে কঠোৰতম শাস্তি বিধান প্ৰয়োগ কৰিবৰ কাৰণে দলে আজি আমাক কৰ্তৃত্ব দিছে সভাপতিক কৰ্তৃত্ব দিছে